গোলাঘাটত পুনৰ নামঘৰত চুৰিৰ ঘটনা। গোলাঘাট জিলাৰ ঘিলাধাৰ ইতিহাস প্ৰসিদ্ধ পুৰণা বৰনামঘৰত নিশা সংঘটিত হয় চুৰিকাণ্ড। চুৰে তলা ভাঙি নামঘৰত প্ৰৱেশ কৰে আৰু মণিকূটত থকা তেৰপাহ সোণৰ ফুল, বাৰটা কাঁহৰ বাতি, প্ৰণামীৰ ধন 7,500 টকাকে ধৰি বহু মূল্যৱান সম্পদ লৈ উধাও হয়। ভুৱনেশ্বৰ বৰাৰ দিনতে আমাৰ স্থাপিত কৰা হৈছিলে। সেইদিনৰ পৰাই আজি আমাৰ সভাপতি ছেক্ৰেটৰী পাতি আজিলৈকে তেনেকৈ চলি আছিলে। কিন্তু কালি কোনো দুৰ্বৃত্তই আমাৰ গোটেই ধন সোণ আমাৰ লৈ গৈছে। তেখেতসকলক আমাৰ ঘিলাধাৰী প্ৰশাসনক আমি জনাইছিলোঁ, তেখেতসকল আহিছিলে। তেখেতক আমি কৈছোঁ, মই বাৰম্বাৰ কৈছোঁ সিহঁতক যে আপোনালোকে আহক। সিহঁতি কৈছে যে কালি এক্সিডেণ্ট হৈছিলে কাৰোবাৰ দুটা মানুহ। তাৰ মই কৈছোঁ আপোনালোকে হেৰি নকয়, সেই ডিউটি নেমায়। তাৰ আমাৰ গাঁৱৰ আৰক্ষী বাহিনীকো আমি জনাইছোঁ তেখেতলোক, আমি এতিয়া যাম ঘিলাধাৰী থানা আৰক্ষী বাহিনীলৈ। তেখেতলোক আমি জনাইছোঁ যে চুৰ কৰাত্ব কৰিব লাগে, আমাৰ ধন সোণ কিয় কাৰণে নিব লাগে। গোটেই গাঁওখনৰ এইটো এটা ঐতিহাসিক মন্দিৰ, ইয়াৰ কাৰণে আমি বৰ দুঃখিত হৈছোঁ। ভবাই নাছিলোঁ যে আমি ল'ৰাকালৰ পৰা দেখা কালৰ পৰা এনেকুৱা ঘটনা হোৱা নাই, এই প্ৰথম হৈছে। তাকে আমি মই ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ যে তেখেতসকলক সুমতি দিয়ক আৰু তেখেতসকলে আমাৰ নামঘৰ যি বস্তু নিছে তেখেতসকলে আমাৰ নামঘৰ হৰি মন্দিৰত ঘূৰাই থৈ যাওক, এয়ে ভগৱানৰ ওচৰত প্ৰাৰ্থনা। এই সোণৰ ফুল কিমান নিছে? পইচা 7,500 নিছে, গামোচাখিনি নিছে, কাঁহবাতি কেইটা নিছে? কাঁহবাতি 12টা আৰু আলমাৰি ভাঙি গড্ৰেজৰ পৰা হাঁচিপাতৰ পুঠি সেইসকলেও মানে খেলি মেলি কৰি দিছে মানে গোটেইখিনি পইচা বিচাৰি। তেওঁলোকে এখন কঠত বহি মানে 7,500 পইচা লেখি গোটেইখিনি উলিয়াই লৈ গৈছে। সেইটোৱে তলা মেইন দৰ্জা তলাখন তলা ভাঙিছে, হেক্সুৱে কাটিছে, অসম্ভৱ। হেক্সুৱে কাটি ছাইড কৰি পিনি তেওঁলোকে সোমাই গৈছে আৰু খিলিকী ৰদ বেকা কৰি পিনি তেওঁলোকে এইফালে তামোল খাই পিটাই দিছে মানে। সেইটো দেখিছোঁ, বেয়াও লাগিছে। কাৰণ মানে কথাটো হ'ল কি, পইচাটো দুটা বাকচৰ পৰা উলিয়াই লৈ গুচি গ'ল, তাৰ বাতিখিনি লৈ গ'ল, গামোচা অলপ আছিলে সেইখিনিও লৈ গ'ল। তাৰপৰা নিয়াৰ পাছত মানে আকৌ এয়া আমাৰ এখনতে সোণৰ ফুলিও আছিলে কেইবামান, সেইখিনিও লৈ গ'ল। তাৰপৰা এতিয়া কৰিবলৈ উপায়টোতো নাই। ৰাইজক মই জনালোঁ বোলো এটা কথা কোৱা, আমি শৰাই ভাগে সকলোকে লগ লাগি পেলাইনি ঈশ্বৰ তেওঁৰ ওচৰতে মানে শৰাই ভাগ আগবঢ়াওঁ, তেওঁ বিচাৰ কৰিব কি বিচাৰ কৰে। গম পালোঁ মানে কথাটো হ'ল, আমাৰ গাঁৱৰ এজনে আজি শৰাই ভাগ অৰ্পণ কৰিবলৈ আহিছিলে। কালি মোক গধূলিয়ে ক'লেগৈ যে বোলে নাই আপুনি ইয়াতে সোনকালে যাব লাগিব, নামঘৰত এই চাফ চিকুণ কৰিব লাগিব, মই শৰাই ভাগ দিম। মই আহিব লাগিছিলে 9টা বজাত, থাকি অকণমান দেৰি হ'ল, আহি পাইছোঁহি, মই সেইখিনি পাইছোঁহি ৰাস্তা, মই দৰ্জাখন খোলা আছে, এই মণিকূটৰ দৰ্জাখন। মই তেতিয়া ভাবিছোঁ এই দৰ্জাখন কোনে খুলিলে, তলা চাবিটো মোৰ হাততে আছে। তাৰপৰা ভিতৰলৈ আৰু হৈ হাত ভৰি ধুই সোমাই আহিলোঁ। তাৰপৰা যিজনে শৰাই দিয়ে বোলে দাইদেউ আপুনি আহি গুচি গ'ল নেকি? হে মই অহাই নাই, এতিয়া আহিছোঁহে, এই দৰ্জাখন কোনে খুলিলে? যেনে বোলে কোনে খুলিলে, মই তোমালোককে সন্দৰ কৰিছোঁ, আৰু গুদামৰ কাঠিটো থাকে আমাৰ এইজনৰ ওচৰত। তাৰপৰা মই ভাবিছোঁ গুদামটো খুলিব পাৰিব, এই মন্দিৰৰ কাঠিটো চাবিটো মোৰ ওচৰত থাকে, তাৰপৰা কেনেকৈ খুলিলে কি হ'ল? তাৰপৰা আহি পানি সেই যিজনে শৰাই দিয়ে সেইজনতে দুইটাই চাইছোঁ, আহাচোন কি হ'ল, চাওঁ গৈছোঁ ভিতৰলৈ সোমাই চাইছোঁ আপোনাৰ গোটেই লণ্ডন বন্ধ হৈ আছে গোটেই। আৰু গোলাঘাটৰ ঘিলাধাৰ ইতিহাস প্ৰসিদ্ধ এই পুৰণা বৰনামঘৰত সংঘটিত চুৰিকাণ্ডৰ পিছতে সমগ্ৰ অঞ্চলজুৰি এটা চাঞ্চল্যৰ সৃষ্টি হৈছে। আমি স্থানীয় ৰাইজৰ প্ৰতিক্ৰিয়া জানিম। পোনপটীয়া সম্প্ৰচাৰ আমাৰ সৈতে আছে আমাৰ গোলাঘাটৰ সাংবাদিক সমীৰণ দিগন্ত। হয়, মই বৰ্তমান উপস্থিত আছোঁ গোলাঘাট জিলাৰ ঘিলাধাৰী ছ'চিয়েলিষ্ট পথাৰ যি পুৰণা বৰনামঘৰ, সেই পুৰণা বৰনামঘৰত মই উপস্থিত আছোঁ। পুনৰ নামঘৰত চুৰি কাৰ্য সংঘটিত হৈছে গোলাঘাটত, আৰু এই ছ'চিয়েলিষ্ট পথাৰ পুৰণা বৰনামঘৰত ইতিমধ্যে চুৰে সকলো লুটি ইয়াৰ পৰা লৈ গৈছে। আৰু আমি আজি নামঘৰত উপস্থিত হৈছোঁ আৰু আমি মণিকূটৰ যিখন এই মূল দুৱাৰখন এটাৰ তলা ভাঙি চুৰ মণিকূটত প্ৰৱেশ ইতিমধ্যে লৈ গৈছে ইয়াৰ পৰা। আৰু তাৰপিছত তাত বহু সামগ্ৰী আছিলে নামঘৰৰ, যিসমূহ সামগ্ৰী কাঁহৰ বাতি আছিলে, গামোচা আছিলে, পুৰণা সাঁচিপাতৰ পুঠি আছিলে, এই সকলোখিনি ইতিমধ্যে চুৰে লুটপাট কৰি লৈ গৈছে। মই কেমেৰা পাৰ্চন প্ৰশান্তক মই দেখুৱাবলৈ কৈছোঁ যে
সমগ্র দৃশ্য আর এই গাঁওখনের সকল লোক ইতিমধ্যে ভাগি পড়েছে, তেওঁলোকৰ অন্তরাত্মায় কান্দি উঠিছে। কারণ 1950 চনত এই নামঘর প্রতিষ্ঠা হয়েছিল বলে ইতিমধ্যে জানাইছে। তেতিয়ার প্রাক্তন কৃষিমন্ত্রী আসলে সুনেশ্বর বড়া, প্রয়াত সুনেশ্বর বড়া, এই সোশ্যালিস্ট পথার যেটা ইয়াত আরম্ভ করেছিল সেই সময়তেই এই নামঘর ইয়াত প্রতিষ্ঠা হয়েছিল 1950 চনত। আর সেই দিন ধরে এই সোশ্যালিস্ট পথার সত্যাগ্রহী অঞ্চলের যুক্ত রাইজ আছে ঘিলাধারী, সকল রাইজে ইয়াত সেবার স্থলী হিসাবে এই নামঘর ব্যবহার করে আছে। ইয়াতে সদায় বন্তি প্রজ্বলন করে পুয়া গধূলি আর মনের আশা ব্যক্ত করে। আর তারপর সুরে ইতিমধ্যে ইয়াত হাতুরা মারিলে। সুরে মই দেখাইছো যে এই দুয়ারর তলা ভাঙি ইতিমধ্যে এইডাল খিলি ভাঙি ইয়াত সুর প্রবেশ করলে। আর তারপর মণিকূটর যে আসন আছে সেই আসনত আসনের গামোছা থাকা সোণর ফুলসহ কাঁহর বাতি গামোছা প্রায় 7,500 টাকা নগদ ধন ইতিমধ্যে ইয়ারপা লুটপাট করে গেছে। গোদরেজ ভাঙিছে আর দান পাত্র ভাঙিছে আর একটা আলমারি আসলে সেয়া ভাঙি সম্পূর্ণরূপে চুরমার করেছে আর সকলখিনি সামগ্রী ইয়ারপা লুট করে লিখে। ইয়ার যখন লোক আছে লোক ইতিমধ্যে মর্মাহত হয়ে পড়ছে, কারণ সকলোরে আশার হেঁপাহর এই নামঘর। এই নামঘর এনে ধরনের সুরর সন্ত্রাস চলার পিছত ইতিমধ্যে সকল লোক ভাগি পড়ছে। মানে অকান আপনার মানে আগলে মাতিছো নামঘরিয়া আছে বা স্থানীয় বিষয় আছে ইয়াত সুরর পুনের লুটপাট নামঘর আরম্ভ হয়েছে। আর অতি ভিতরুয়া অঞ্চলের একটা নামঘর 1950 চনত এই নামঘর স্থাপন হয়েছিল বলে ইতিমধ্যে জানাইছে। মানুষখিনি সকল ভাগি পড়ছে, এনে ধরনের ঘটনা হয়তো ইয়াত আগতে হওয়া নাই। আমার লোক আপনার আলমারি ভাঙি পয়সা নিলে, তারপর আমার কাঁহর বাতি দিলে, আর আসনত আসলে সোণর সেই ফুলি জাং দিলে, আর একটা গোদরেজ আসলে গোদরেজ ভাঙি পেলে আনি পয়সা উলিয়াই লুসি গেল। এনেকে ধর আর বহু বস্তু পুঁথি গামোছা ভাল ভাল গামোছা আসলে সেই গামোছাবো লো গেল। নিয়ার পিছত আমি আর আহি দেখিছো যে বস্তু ভাঙি ছিঙি নাইকিয়া করলে, তো চাইছো নাই বস্তু পয়সাও নাই, বাকসও ভাঙি পেলালে, দরজা ভাঙিলে, ইতিমধ্যে আপনার দরজা ভাঙি সোমাই গেল। গুদামত সোমাবলে হেৰি কৰিছিলে, লকটো ভাঙিব নোৱাৰ গতিকে তাত সোমাব নোৱাৰিলে। কি কব, আমাৰ এইখন ঐতিহাসিক এখন সোশ্যালিষ্ট পথাৰ গাঁও। এইখন 1950 চনত সুনেশ্বৰ বৰাদেৱে প্ৰাক্তন কৃষিমন্ত্ৰী তেখেতসকলে সত্যাগ্ৰহ কৰি এই গাঁওখন মানে স্থাপিত কৰিছিল। তাৰপিছতে এই নামঘৰ এই আমাৰ বৰ আগর পুরোনা আজু ককাহাকতে স্থাপন করেছিলে। এতিয়া আমি বর্তমান এই ঘটনাটা হওয়ার কারণে বড় মর্মান্তিক দুঃখ পাইছো, সোশ্যালিস্ট পথার রাইজে বড় দুঃখ পাইছে।